বন্ধুসকল আপোনালোক সকলোকে পুনৰ এবাৰ মোৰ চেনেললৈ স্বাগতম জনাইছো। আশা কৰো আপোনালোক সকলোৱে ভালে আছে। আজি আপোনালোকলৈ আৰু এটি নতুন ভিডিঅ' লৈ আহিছো। আজিৰ ভিডিঅ'ত বাচ্চাৰ কাহ আৰু সেই কাহ নিৰ্মূল কৰাৰ বাবে কিছুমান ৰেমেডিজ আৰু কিছুমান দিহা পৰামৰ্শ এই ভিডিঅ'ত আলোচনা কৰিম। বন্ধুসকল সকলো মা দেউতাই নিজৰ সন্তানটিক বিপদমুক্ত কৰি ৰাখিব চেষ্টা কৰে, অৰ্থাৎ ৰোগমুক্ত কৰি ৰাখিবলৈ চেষ্টা কৰে। তাৰ মাজেদি আপোনাৰ বতৰৰ পৰিৱৰ্তন অৰ্থাৎ ওয়েদাৰ চেঞ্জিং বা তেনেকুৱা বিভিন্ন কাৰণত বাচ্চাৰ জ্বৰ চৰ্দি কাহ আদি হৈ যায়। আজি মই বাচ্চাৰ কাহ হ'লে যিটো নৰ্মেল কাহ হ'লে সেই কাহৰ পৰা কেনেকৈ আপোনাৰ বাচ্চাটিক নিৰাপদ কৰিব পাৰিব বা বাচ্চাটিক আপুনি তেনেকুৱা কাহ মুক্ত কৰিব পাৰিব সেই বিষয়ে আলোচনা কৰিবলৈ গৈ আছো। বাচ্চাৰ কাহ হোৱাৰ লগে লগে সকলো মা দেউতাই ঘৰুৱা কিবা উপকৰণ বিচাৰি ফুৰে আৰু সেই ঘৰুৱা উপকৰণ বা ঘৰুৱা ৰেমেডিজ ব্যৱহাৰ কৰিব পাৰি নে নাই বাচ্চাৰ ক্ষেত্ৰত তাকে চিন্তা কৰে। মা দেউতাসকলক কৈছো আপোনালোকে নিশ্চয় তেনেকুৱা ঘৰুৱা ৰেমেডিজ বা ঘৰুৱা উপকৰণ ব্যৱহাৰ কৰি আপোনাৰ বাচ্চাটিক কাহ মুক্ত কৰিব পাৰিব। তেন্তে আহক এই বিষয়ে অলপ আলোচনা কৰো। বিশেষকৈ বতৰৰ পৰিৱৰ্তনৰ সময়ত অৰ্থাৎ ওয়েদাৰ চেঞ্জিঙৰ সময়ত বা যদি মাকৰ কাহ চৰ্দি হৈ থাকে আৰু সেই বাচ্চাই যদি মাকৰ স্তন পান কৰি থাকে তেতিয়াও সেই মাকৰ পৰাও বাচ্চাৰ কাহ বিয়পে। ঘৰুৱা উপকৰণ বা ঘৰুৱা ৰেমেডিজ ব্যৱহাৰ কৰি বাচ্চাৰ কাহৰ ট্ৰিটমেণ্ট কৰিলে বা কাহৰ চিকিৎসা কৰিলে আপোনাৰ সেই ক্ষেত্ৰত তেনেকুৱা কোনো অপকাৰ দেখা নাযায় বা বাচ্চাৰ ক্ষেত্ৰত কোনো আপোনাৰ সাইড এফেক্ট অৰ্থাৎ পাৰ্শ্বক্ৰিয়া দেখা নাযায়। যদি আপোনাৰ বাচ্চাটো ধৰক জ্বৰ চৰ্দি নাই বা বাকি সব ঠিক ঠাকে আছে, তাৰ ইমিউনিটি ঠিকেই আছে, তেতিয়াহ'লে আপোনালোকে কাহৰ কাৰণে তাৰ কফ ভাল কৰাৰ কাৰণে মই কেইটামান পৰামৰ্শ বা কেইটামান ৰেমেডিজৰ কথা ক'ম। আপোনালোকে সেইখিনি ব্যৱহাৰ কৰি আপোনাৰ বাচ্চাটোক তেনেকুৱা কাহ মুক্ত কৰিব পাৰিব। আহক তেতিয়াহ'লে পলম নকৰি তেনেকুৱা এই ৰেমেডিজৰ কথাবিলাক আলোচনা কৰোঁ। বন্ধুসকল এই ৰেমেডিজবোৰৰ কথা আলোচনা কৰাৰ আগত মই আপোনালোকক এটি সৰু অনুৰোধ কৰিছোঁ। যদি আপোনালোকে প্ৰথমবাৰ মোৰ চেনেলটো চাই আছে তেতিয়াহ'লে মোৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰি থ'ব, আৰু যদি আপুনি ছাবস্ক্ৰাইব কৰি থৈছে আগতে তেতিয়াহ'লে আপোনালোকে আজি মই আপোনালোকক এটা অনুৰোধ কৰিম যে আপোনালোকে মোৰ ভিডিঅ'টো শ্বেয়াৰ কৰি দিব, যাতে সকলো মা দেউতাই এই ৰেমেডিটোৰ বিষয়ে ভালকৈ গম পায় আৰু তেওঁলোকৰ বাচ্চাৰ ক্ষেত্ৰত প্ৰয়োগ কৰিব পাৰে। মৌজোল অৰ্থাৎ মধু, আপোনালোকে যেতিয়া আপোনাৰ বেবী বা আপোনাৰ বাচ্চাৰ কফ হৈ থাকে তেতিয়া আপোনালোকে আপোনাৰ বাচ্চাটোক মৌজোল খুৱাব পাৰে। মৌজোল আমি ডাঙৰেও তেনেকুৱা কাহৰ ক্ষেত্ৰত বা আমাৰ আইতাসকলেও আমাক আগতে পৰামৰ্শ দিছে যে কাহ হৈ আছে মৌ খা অৰ্থাৎ মধু খা। ঠিক তেনেকৈ বাচ্চাৰ ক্ষেত্ৰতো আপোনালোকে কফৰ কাৰণে মৌজোলটো ব্যৱহাৰ কৰিব পাৰে। কিন্তু এটা কথা, 1 বছৰৰ ওপৰৰ বাচ্চাৰ ক্ষেত্ৰত আপোনালোকে মৌজোল ব্যৱহাৰ কৰিব, আৰু 1 বছৰৰ তলৰ বাচ্চাৰ ক্ষেত্ৰত মৌজোলটো একেবাৰে ব্যৱহাৰ নকৰিব। হয়তো তেতিয়া আপোনালোকৰ বাচ্চাৰ ক্ষেত্ৰত 1 বছৰৰ তলৰ বাচ্চাৰ ক্ষেত্ৰত যদি আপোনালোকে মৌজোল ব্যৱহাৰ কৰে বা মধু ব্যৱহাৰ কৰে তেতিয়াহ'লে তেওঁৰ সাইড এফেক্ট এটা আহিব পাৰে। সেইটো হৈছে আপোনাৰ ধৰক আপোনাৰ এটা হৈছে কাপোৰ গৰমাই পেলাই বাচ্চাৰ বুকুৱে বা পিঠিত সেক দিয়া, এনেকৈ সেক দিয়ে, আৰু সেই সেকটো দিয়াৰ আগতে যেতিয়া আপুনি কাপোৰটো গৰমাব তেতিয়া আপুনি এবাৰ আপোনাৰ হাতত এনেকৈ দি লৈ পেলাই টেষ্ট কৰি ল'ব যে গৰমটো কিমান হৈছে, যাতে তাৰমানে বাচ্চাৰ স্কিনত এফেক্ট নপৰে। তেনেকৈ আপুনি গৰম সেক দিও আপোনাৰ বাচ্চাক তেনেকুৱা কাহৰ পৰাও বহুতখিনি আৰাম দিব পাৰে, কাৰণ সেক দিয়াৰ লগে লগে সেই কফটো আপোনাৰ গলি পেলাই আপোনাৰ পেটত পৰি যাব। পেটত পৰি গ'লে আপোনাৰ কাহটো পায়খানা হৈ ওলাই গুচি যাব। তাৰোপৰি এইটো একেবাৰে বহুত পুৰণি এটা ৰেমেডিজ, বহুত আগৰ পৰা এইটো প্ৰযোজ্য হৈ আছে। আপুনি কি কৰিব, পাৰিলে খাটি সৰিয়হৰ তেল লওক। সৰিয়হৰ তেলত আপুনি কেইটামান নহৰু দি লৈ পেলাই সেই সৰিয়হৰ তেলটো আপুনি হালকা জুইত তপতাই থাকক, হালকা জুইত গৰম কৰি থাকিলে যেতিয়া আপোনাৰ নহৰুখিনি সোণালী কালাৰৰ হৈ আহিব, একেবাৰে কোলাওকে নপৰিব, যেতিয়া সোণালী কালাৰ হৈ আহিব তেতিয়া আপোনালোকে সেই তেলৰ সৈতে নহৰুখিনি নমাই আনক। আনি পেলাই আপোনালোকে সেই তেলটো বাচ্চাৰ বুকুৱে পিঠিয়ে ডিঙিত আপোনাৰ হাতৰ তলুৱা ভৰিৰ তলুৱা এইবিলাকত মাছাজ কৰক। এনেকৈ যদি আপুনি এই মিঠাতেলৰ মাছাজটো হালকা গৰম মিঠাতেলৰ মাছাজটো কৰি থাকে তেতিয়াহ'লেও আপোনাৰ বাচ্চাৰ তেনেকুৱা কফৰ ক্ষেত্ৰত বহুতখিনি সহায়ক হ'ব, কাৰণ এইটো মেছেজ কৰাৰ লগে লগে কি হয়, তাৰ গাত এটা গৰম ভাৱ এটা উঠি যাব।
গৰম ভাৱ এটা আহিব। গৰম ভাৱ অহাৰ লগে লগে আপোনাৰ ভিতৰৰ যিটো কফ আছে সেই কফটো গলিবলৈ পেটত পৰি যাব। সেয়ে এই মেছেজটো অৰ্থাৎ তেলৰ এইটো মেছেজ এইটো আপোনালোকে বাচ্চাক কৰিব পাৰে। এই মেছেজ কৰিলে আপোনাৰ বাচ্চা তেনেকুৱা কফৰ পৰা খুব সোনকালে আৰোগ্য লাভ কৰিব। বন্ধুসকল, এনেকুৱা ৰেমেডিজ ধৰক ঘৰত ব্যৱহাৰ কৰাটো চবেই কয় বা তেনেকুৱা আপোনালোকে আৰু বহুতো তেনেকুৱা আপোনাৰ মানুহৰ পৰামৰ্শ পাব যে ঘৰুৱা এনেকুৱা ৰেমেডিজ ব্যৱহাৰ কৰি আপোনাৰ বাচ্চাটোক তেনেকুৱা কাহ মুক্ত কৰিব পাৰিব। কিন্তু এটা কথা মই কৈছো যে যদি আপোনাৰ বাচ্চাটোক দেখিছে যে কাহৰ কাৰণে তেওঁ মানে উশাহ ল'ব পৰা নাই, বাচ্চাটোৱে উশাহ ল'ব পৰা নাই বা তাৰ হাৰ্ট বিটটো বাঢ়ি গৈছে বা তাৰ নাক বা মুখত কিবা এটা চেঞ্জিং আহিছে, তেতিয়াহ'লে আপোনালোকে এইবিলাক ৰেমেডিজৰ কথা বাদ দিয়ক। যিমান সোনকালে পাৰে আপোনালোকে এজন চাইল্ড স্পেচিয়েলিষ্ট অৰ্থাৎ এজন অভিজ্ঞ ডক্তৰৰ পৰামৰ্শ লওক। আৰু যদি দেখিছে যে আপোনাৰ বাচ্চাটো তেনেকুৱা আপোনাৰ ধৰক বিশেষ এটা আপোনাৰ হালকা হৈ যোৱা নাই, তাৰ ইমিউনিটি ঠিকে আছে বা তাৰ তেনেকুৱা হাৰ্ট বিট ঠিকে আছে বা তাৰ মুখত কোনো চেঞ্জিং অহা নাই বা নাকত কোনো চেঞ্জিং অহা নাই বা তেনেকুৱা ধৰক কোনো ধৰণৰ অসুবিধা নাই, কেৱল কাহ হৈ আছে, তেতিয়া আপোনালোকে এনেকুৱা ৰেমেডিজবিধ ব্যৱহাৰ কৰিব পাৰে। হ'লেও বেছি দিন ব্যৱহাৰ কৰি থাকিব নালাগে, আপোনালোকে 4-5 দিন চালে যদি কোনো ইমপ্ৰুভ নেদেখিলে তেতিয়াহ'লে আপোনালোকে ডক্তৰৰ পৰামৰ্শ লোৱাটো অত্যন্ত প্ৰয়োজন। বন্ধুসকল, আশা কৰোঁ আজি মই যিখিনি কথা বাচ্চাৰ কাহৰ কাৰণে ক'লো আৰু সেইবোৰ আপোনালোকে হয়তো ভালকে বুজি পাইছে। আপোনালোকক মই এইটোৱে কওঁ যে মৌলিক হিচাপে আপোনালোকে এইখিনি ব্যৱহাৰ কৰিব পাৰে। যদি আপোনাৰ বাচ্চাৰ তেনেকুৱা বিশেষ পৰিৱৰ্তন দেখা নাই তেতিয়াহ'লে আপোনালোকে মই আকৌ কৈছোঁ ডক্তৰৰ পৰামৰ্শ লোৱাটো অত্যন্ত প্ৰয়োজন। বাচ্চাৰ ক্ষেত্ৰত বিশেষকৈ ৰিস্ক ল'ব নালাগে। ব্যায়াম কৰক, পৰ্যাপ্ত পৰিমাণে পানী খাওক। আকৌ লগ পাম নতুন টপিকছত নতুন ভিডিঅ'ত, তেতিয়ালৈকে মোক আহিব দিয়ক। ধন্যবাদ।